নমস্কাৰ ভাইটি ভণ্টিসকল, আজি আমি আলোচনা কৰিম পৰিমেয় সংখ্যা পূৰ্ণ ক্ষেত্ৰত সহযোগ বিধি মানি চলে নে নচলে তাৰ সম্পৰ্কে। ভাইটি ভণ্টিসকল, ইয়াৰ আগৰ ভিডিঅ'ত মই পৰিমেয় সংখ্যা বিয়োগৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে নে নচলে তাৰ ওপৰত মই এটা পৰীক্ষাৰ সহায়ত আলোচনা কৰিছিলোঁ। তোমালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰা তেনেহ'লে মোৰ এই চেনেলৰ প্লে'লিষ্টত গৈ কেনে তোমালোকে সেই ভিডিঅ'টো চাই ল'বা। আৰু লগতে ভাইটি ভণ্টিসকল, তোমালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীৰ লগত মোৰ এই চেনেলটো শ্বেয়াৰ কৰিবা। ঠিক আছে, আৰু কিবা সুধিব লগা থাকিলে মোক তোমালোকে কমেণ্টত জনাই দিবা। আজি আমি আৰম্ভ কৰোঁ পৰিমেয় সংখ্যা পূৰণ ক্ষেত্ৰত সহযোগ বিধি। তিনিটা সংখ্যা লওঁ আমি, যিকোনো তিনিটা সংখ্যা ধৰি লোৱা এ, বি আৰু চি। এই তিনিটা সংখ্যা প্ৰথমে যদি আমি এ আৰু বি পূৰণ কৰি কেনে তাৰ পূৰণ ফলটো শেষত আমি চিৰ লগত পূৰণ কৰিম, যিটো আমাৰ পূৰণ ফল ওলাব। ঠিক আছে, এ বি পূৰণ কৰি চিৰ লগত পূৰণ, শেষত চিৰ লগত পূৰণ কৰি যিটো পূৰণ ফল ওলাব, সেই পূৰণ ফলটো আমি বি আৰু চি আগত পূৰণ কৰি কেনে, ঠিক আছে, বি আৰু চি আগত পূৰণ কৰি কেনে আমি শেষত এৰ লগত পূৰণ কৰোঁ। দুয়োটা ক্ষেত্ৰত যদি একে হয় পূৰণ ফল, তেনেহ'লে আমি ক'ম যে পূৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে। চাপ'জ তিনিটা পৰিমেয় সংখ্যা লওঁ। চাপ'জ আমি পৰিমেয় এটা সংখ্যা ল'লোঁ মাইনাছ টু বাই ফাইভ, পূৰণ থ্ৰী বাই নাইন, পূৰণ ফ'ৰ বাই ফাইভ। এই তিনিটা পৰিমেয় সংখ্যা লৈছোঁ আমি। ঠিক আছে, এই পৰিমেয় সংখ্যাটিৰ প্ৰথম দুটা পৰিমেয় সংখ্যা আমি প্ৰথমে পূৰণ কৰিম, পূৰণ কৰি শেষৰ পৰিমেয় সংখ্যাটো আমি পূৰণ কৰিম। ঠিক আছে, প্ৰথমে এই দুটা পৰিমেয় সংখ্যা মানে এ বি পূৰণ কৰিম, তাৰপিছত আমি চিটো পূৰণ কৰিম। যিটো আমি পূৰণ ফল পাওঁ, সেই পূৰণ ফলটো কাৰ সমান হ'ব লাগিব, এ পৰিমেয় সংখ্যাটো আমি শেষত পূৰণ কৰিম। আমি প্ৰথমে পূৰণ কৰিম বি আৰু চি, বি আৰু চি প্ৰথমে পূৰণ কৰি কেনে তাৰ পূৰণ ফলটো দি কেনে আমি এক পূৰণ কৰিম। এই দুয়োটা ক্ষেত্ৰত যদি আমাৰ পূৰণ ফল একে হয় তেনেহ'লে আমি ক'ব পাৰিম যে পৰিমেয় সংখ্যা পূৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে। তে আমি এতিয়া পূৰণ কৰি চাওঁ। প্ৰথমে আমি এ বি পূৰণ কৰোঁ, এ বি পূৰণ কৰোঁ। আমি পূৰণ কৰিলে আমি ডাইৰেক্ট হৰবিলাক ডাইৰেক্ট পূৰণ কৰি দিব পাৰোঁ আৰু লভবিলাক ডাইৰেক্ট পূৰণ কৰি দিব পাৰোঁ। ঠিক আছে, পাঁচ নগুণ কিমান হ'ব, পঞ্চল্লিছ, আৰু মাইনাছ টু আৰু থ্ৰী পূৰণ কৰিলে কি হ'ব, মাইনাছ ছিক্স। ঠিক আছে, তাৰপিছত আমি চি পূৰণ কৰি দিম। এতিয়া আমি যদি চি পূৰণ কৰি দিওঁ কি হ'ব, ফৰ্টি ফাইভ ইনটু ফাইভ পূৰণ কৰি দিম। ফৰ্টি ফাইভ ইনটু ফাইভ কিমান হ'ব, পাঁচ পাঁচগুণ পঁচিছ, আঠত দুই, পাঁচ চাৰিগুণ বিছ, বিছে দুয়ে বাইছ। ঠিক আছে, এতিয়া মাইনাছ ছিক্স আৰু ফ'ৰ পূৰণ কৰিলে কি হ'ব, মাইনাছ টুৱেণ্টি ফ'ৰ। ঠিক আছে, আমি ইয়াতে আমি কি পাৰিলোঁ, মাইনাছ টুৱেণ্টি ফ'ৰ বাই টুৱেণ্টি ফাইভ। এতিয়া আমি ইফালৰটো কৰোঁ, সোঁফালৰটো কৰোঁ। সোঁফালৰটো আমি কি কৰিম, এইটো শেষত পূৰণ কৰিম। ঠিক আছে, মাইনাছ টু বাই ফাইভ এইটোক আমি শেষত পূৰণ কৰিম। বি আৰু চি পূৰণ কৰি চাওঁ, পাঁচ নগুণ কিমান হয়, পঞ্চল্লিছ। ঠিক আছে, পাঁচ নগুণ কিমান হয়, পঞ্চল্লিছ, পঞ্চল্লিছ বহাই দিওঁ। তিনি আৰু চাৰি পূৰণ কৰিলে কিমান হয়, বাৰ, তিনি আৰু চাৰি পূৰণ কৰিলে কিমান হয়, বাৰ। মানে এতিয়া এইটো আমি বাহিৰত ৰাখিলোঁ। ঠিক আছে, যিহেতু আমাৰ এইটো কুৱেশ্যন শেষ হৈ গ'ল, এইটো এ বি আৰু চিৰ পূৰণ ফল হয়, এতিয়া বি আৰু চিৰ পূৰণ ফলটো দি কেনে এক পূৰণ কৰি দিম। মানে ফৰ্টি ফাইভ টুৱেলভ এইটো দি কেনে এক পূৰণ কৰি দিম। এইটো হ'ল বি আৰু চিৰ পূৰণ ফল, এই বি আৰু চিৰ পূৰণ ফলটো দি এক পূৰণ কৰি দিম। কি হৈ যাব, পঞ্চল্লিছ আৰু পাঁচ পূৰণ কৰিলে টু টুৱেণ্টি ফাইভ হ'ব, আৰু মাইনাছ টু দি কেনে আমি টুৱেলভক পূৰণ কৰিলে মাইনাছ টুৱেণ্টি ফ'ৰ। চ' দুইটা ক্ষেত্ৰত আমি একে পাইছোঁ, ইয়াতো মাইনাছ টুৱেণ্টি ফ'ৰ বাই টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ ওলাইছে আৰু ইয়াতো মাইনাছ টুৱেণ্টি ফ'ৰ বাই টু হাণ্ড্ৰেড টুৱেণ্টি ফাইভ ওলাইছে। তেনেহ'লে আমি ক'ব পাৰোঁ যে পূৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে। ঠিক আছে, আমি যদি
আমি যদি ধনাত্মক অখণ্ড সংখ্যা কেটামান লো সাপোজ 2 × 3 × −7 লইল ঠিক আছে এ আর বি পূরণ কইল এ আর বি পূরণ কইল আমার কি হব পূরণ ফল 6 হব আর শেষত আমি সি পূরণ কইদু −7 12c এটা সি পূরণ কইল 7 গুণ 42 তো −42 ইয়াতে 42 পালো আমি যদি ইফালে যদি আমি কি করু এটা বি আর সি পূরণ কই দিলু এটু বাহিরত রাখিলু মানে এ মানে 2 মানে না সো এটু বাহিরত রাখিলু 3 আর −7 পূরণ কই দিউ মানে 3 আর −7 যদি আমি পূরণ কই দিউ কি হই যাব 3 আর −7 পূরণ কই দিলে আমার 2 × −12 লাগব আলটি −21 লাগব সো −21 দি 2 পূরণ কইলে কি মান হবো −42 তো আমি কব পারো যে পরিমেয় সংখ্যাবোৰ পরিমেয় সংখ্যাবোৰ পূৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে হয়নে না ঠিক আছে তেনেহলে আমি নেক্সট ভিডিওত আমি শিকিম পরিমেয় সংখ্যাবোৰ হৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে নে নচলে